নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মোৰ অন্য টিভিলৈ। বন্ধুসকল, ইয়া মই ড্ৰাম ছেটৰ সহায়ত এই ধানখিনি সিঁচিছিলোঁ, যিহেতু ইয়াত অলপ মানে হেৰেঙা হ'ল এই আৰু ইয়াত যথেষ্ট মানে ঘাঁহ গজি গৈছে। এই ঘাঁহখিনি মই আজি মাৰিবলৈ কাৰণে দৰৱ দিবলৈ আহিছোঁ, আৰু কি দৰৱ দিম সেয়া মই আপোনালোকক দেখুৱাম। এতিয়া আহি আছোঁ ইয়াৰ মই দৰৱৰ ওচৰলৈ। ইয়াত ইউৰিয়া আৰু ইয়া হৈছে ছাঠি। এই ইউৰিয়া আৰু ছাঠি দুয়োটা একেলগতে মিহলাই পিনে ইয়াত ছিটিয়াই দিম। এই ছিটিয়াই দিম পথাৰকেইটাত। পথাৰকেইটাত অলপ অলপ পানীটো থাকিব লাগে, এনেধৰণে পানীটো থাকিব লাগে, যিহেতু মানে ইউৰিয়াটো ছিটিয়াই দিলে পানীটো এই মিহলাই ঘোল খাই পিনে মানে পানীৰ লগত ঘোল খাই পিনে মিহলি হৈ যাব আৰু ঘাঁহখিনি তেতিয়া মৰি যাব। আৰু ইয়াৰ অলপ হেৰেঙা হৈ গ'ল বাৰু, তথাপিতো একো নাই। ইয়াত মই এতিয়া ছিটিয়াই লওঁ আৰু তাৰপিছত আপোনালোকক 7 দিনৰ পিছত আকৌ মই ঘাঁহখিনি মৰি দিব নাই সেয়া আপোনালোকক অন্য এটা ভিডিঅ'ত দেখুৱাম। আৰু এতিয়া মই প্ৰথমতে পানীখিনি ছিটিয়াই ইউৰিয়াখিনি ছিটিয়াই লওঁ। অলপ পানী নাই, পানীটো অলপ ভৰাই ল'ব লাগিব। ইয়াত পানী এতিয়া ওল্টাকে ভৰাবলৈ বিচাৰিছোঁ, ওল্টাকে পানীটো নোসোমাব, পানী লাগিব অকণমান। এইটো মানে ইউৰিয়া মৰা হ'বতো, সেইকাৰণে পানীটো দৰকাৰ হয়। ইয়াত মাৰিম এতিয়া। আৰু তেনে মই প্ৰথমতে ইউৰিয়াখিনি মিলাই লৈছোঁ আৰু দৰৱখিনি।